এটি সুস্থ দেহতহে সুস্থ মনৰ বিকাশ হ'ব পাৰে। তেনে এক উদ্দেশ্য আগত ৰাখি নৱপ্ৰজন্মৰ সহায় হোৱাকৈ ধেমাজি জিলা নৰুৱা থান কাৰাটে ক্লাবে তিনিদিনীয়াকৈ কাৰাটে অৰ্থাৎ সমকলা শিবিৰ আয়োজন কৰে। উক্ত প্ৰশিক্ষণ শিবিৰত প্ৰশিক্ষক হিচাপে ইণ্টাৰনেশ্যনেল খেলুৱৈ দীপাংকৰ কোঁৱৰ আৰু ধেমাজিৰ মুখ্য প্ৰশিক্ষক দিগন্ত চুতীয়াই প্ৰশিক্ষণ প্ৰদান কৰে। চুতীয়াই কয়, স্বাস্থ্য সুস্থ ৰখাৰ লগতে মহিলাসকলৰ বাবে উক্ত সমকলা অতিকৈ প্ৰয়োজন বুলি সংবাদ মাধ্যমক প্ৰকাশ কৰে। আমাৰ তিনিদিনীয়া হয় নোৱাথান কাৰাটে ক্লাবৰ তিনিদিনীয়া পাতিছোঁ। বাহিৰৰ পৰা আমাৰ দীপাংকৰক অনা হৈছে ট্ৰেইনিং কৰাবৰ কাৰণে, তাতে বেল গ্ৰেডিং এক্সাম হ'ব। তারপর লকডাউনের সমস্যার কারণে অল্প দিগদার হয়ে গেছিল স্টুডেন্টের কারণে। বর্তমানে এটা আক নতুনকে স্টার্ট করছো নথান চারিআলিতে হয়। কেন সঁহারি কেন বহুত ভালে হয়েছে। আজি সকল নবপ্রজন্ম আছে, তো বিনা কারণে ঘুরি ফুড়ে, সেই সকল কি আহ্বান জানাব? এই বস্তু কারাটেলে আহিলে বহুত মানুষ ডিসিপ্লিনটো হয়, ফিজিক্যাল ভাল হয় আর আপনার বহুত বেমার আজারপরা বহুত সেফটি হয়। এই বস্তু সবে আহি পেলে নতুন প্রজন্ম করব লাগে কামবিলাক। এনেইতো সময় নষ্ট কৰি লাভ নাই, আজিকালি বহুত এইটো সুবিধা হৈছে ল'ৰা ছোৱালীৰ কাৰণে। বিশেষকৈ ছোৱালীবোৰ বহুত প্ৰয়োজন হৈছে, নিজৰ ছেল্ফ ডিফেন্সৰ কাৰণে প্ৰয়োজন হৈছে। আজিকালি এতিয়া গভৰ্ণমেণ্ট স্কুলটো দিছে, সেইটো কাৰণে সবেই আহিব লাগে। এনেইতো সময় নষ্ট কৰি লাভ নাই, নিজৰ শৰীৰটো ভাল ৰাখিবৰ কাৰণে অলপ চিন্তা চিন্তা কৰিব লাগে আৰু। ধেমাজিৰ পৰা ললিত শইকীয়া, ৰিপৰ্ট অসম টুডে'।